এইটো 500 কুপনটা পাইছোঁ মানে এইটো ৰিডিম কলৰ নিচিনা 5টা ষ্টাৰ লৈ পেলাই স্ক্ৰীনশ্বট মাৰি এই নাম্বাৰটোত পঠিয়াই দিব লাগিব বহুত মাই ইউটিউব চেনেল চ' আজি মই এটা মেছৰ পৰা অৰ্ডাৰ দিছিলোঁ এটা হেডফোনছ সেইটো আনবক্সিং কৰিম আৰু নিউ ইয়েৰ আহি আছে ব্লগবোৰ বহুত এক্সাইটিং হ'ব ভিডিঅ'বোৰ বহুত আঁকোৱালি ল'ব আপোনালোকে মৰম আশীৰ্বাদ দিব আৰু গতিকে নতুন বছৰ আহি আছে গতিকে এডভান্স হেপী নিউ ইয়েৰ আৰু তলৰ যিখিনি ভিডিঅ'জ আছিলে আপোনালোকে মৰম ছাপৰ্ট যিখিনি দিছে আৰু আপগ্ৰেডেড হৈ থাকিম মোৰ নতুন নতুন ভিডিঅ'জ পাই থাকিব বেক টু বেক চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' হেল্ল' গাইজ আজি মই এইটো অৰ্ডাৰ দিছিলোঁ আহি পালেহি মেছৰ পৰা হেডফোনছ বহুত কমটি ৰেটত পালোঁ 266 চ' এতিয়া পেকেটিংটো খুলিম আৰু আপোনালোকক দেখিম এইটো আহি পালেহি বহুত ধুনীয়া কুপন কোড এটা পাইছোঁ 500 rupees আৰু এইটো হেডফোন ইমান কম দামত পাইছোঁ সেয়া বহুত আনন্দ হৈছোঁ ভাল লাগিছে মেছৰ এটা পেকেজিং ভাল লাগিছে বস্তু ভাল লাগিছে এইটো 500 কুপনটা পাইছোঁ মানে এইটো ৰিডিম কলৰ নিচিনা 5টা ষ্টাৰ লৈ পেলাই স্ক্ৰীনশ্বট মাৰি এই নাম্বাৰটোত পঠিয়াই দিব লাগিব বহুত ভাল অফাৰ এটা পালোঁ ফ্ৰীকৈ চ' বহুত ভালেই লাগিলে অৰ্ডাৰ দি চ' ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংকছ ফৰ ৱাচিং দিছ ভিডিঅ' ৱাই ৱাই ৱাই